নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 9ৰ ইংৰাজী কিতাপখনৰ লেসন 2ৰ পাৰ্ট 2 দ্য শ্বেহনাই অফ বিছমিল্লা খান আলোচনা কৰিম। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা। তেন্তে আহা আমি আজিৰ পাঠটো আলোচনা কৰোঁ। দ্য শ্বেহনাই অফ বিছমিল্লা খান। বিছমিল্লা খানৰ শ্বেহনাই। শ্বেহনাই হৈছে এটা বাদ্যযন্ত্ৰ। বিফৰ ইউ ৰিড পঢ়াৰ আগত আমাক কিছু কথা পঢ়ি ল'বলৈ কৈছে। ডু ইউ ন' দিছ পিপল? তুমি এই তলৰ যিবোৰ ছবি আছে মানুহ, সেই মানুহবোৰক তুমি চিনি পোৱানে? হোৱাট ইনষ্ট্ৰুমেণ্টছ ডু দে প্লে? সিহঁতে কোনবোৰ বাদ্যযন্ত্ৰ বজায়? থিংক অফ দ্য শ্বেহনাই and the first thing you will probably imagine is a wedding or a similar occasion or function. তুমি শ্বেহনাই কথা ভাবাচোন আৰু সম্ভৱতঃ তুমি ভবাৰ লগে লগে প্ৰথমে তুমি কল্পনা কৰিবা এখন বিয়াৰ কথা বা তেনেকুৱা ধৰণৰে এটা সিমিলাৰ অকেজনৰ কথা, বিয়াৰ নিচিনা। The next would probably be Ustad Bismillah Khan, the Shehnai maestro playing this instrument. আৰু তাৰ পিছতেই তোমাৰ মনলৈ আহিব উস্তাদ বিছমিল্লা খানৰ বিষয়ে, যিগৰাকী এই শ্বেহনাই বাদ্যযন্ত্ৰ বজোৱাৰ মাষ্টাৰ আছিলে। এতিয়া আহিছোঁ আমি মূল পাঠটোলৈ। এম্পেৰৰ ঔৰংজেব বেন দ্য প্লেয়িং অফ এ মিউজিকেল ইনষ্ট্ৰুমেণ্ট কল পুংগি ইন দ্য ৰয়েল ৰেচিডেন্স ফৰ ইট হেড এ শ্ৰিল আনপ্লিজেণ্ট চাউণ্ড। সম্ৰাট ঔৰংজেবে বেন দ্য প্লেয়িং অফ এ মিউজিকেল ইনষ্ট্ৰুমেণ্ট, কি বুলি কৈছে যে সম্ৰাট ঔৰংজেবে বেন কৰি দিছিলে, বেন মানে তোমাৰ নিষিদ্ধ কৰি দিছিলে, দ্য প্লেয়িং অফ এ মিউজিকেল ইনষ্ট্ৰুমেণ্ট কল পুংগি ইন দ্য ৰয়েল ৰেচিডেন্স ফৰ ইট হেড এ শ্ৰিল আনপ্লিজেণ্ট চাউণ্ড। সেই যিটো পুংগি নামৰ বাদ্যযন্ত্ৰবিধ, সেই বাদ্যযন্ত্ৰবিধৰ যিটো মাত আছিলে, চাউণ্ড আছিলে, সেইটো খুব অতি আনপ্লিজেণ্ট চাউণ্ড, বেয়া লগা ককৰ্ষ আছিলে। সেইকাৰণে সম্ৰাট ঔৰংজেবে ৰাজপ্ৰসাদত সেই বাদ্যযন্ত্ৰবিধ বজোৱাটো নিষিদ্ধ কৰি দিছিলে। তো কি পালোঁ আমি যে এই পুংগি নামৰ বাদ্যযন্ত্ৰবিধৰ খুব এটা আনপ্লিজেণ্ট চাউণ্ড আছিলে, ককৰ্ষ মাত আছিলে, যাৰ বাবে সম্ৰাট ঔৰংজেবে ৰাজপ্ৰসাদত সেই বাদ্যযন্ত্ৰবিধ বজোৱাত নিষিদ্ধ কৰি দিছিলে। পুংগি বিকেম দ্য জেনেৰিক নেম ফৰ ৰিডিট নইজ মেকাৰ্ছ। আৰু সেই পুংগি যিবোৰ তেনেকুৱা ধৰণৰ বাদ্যযন্ত্ৰ আছিলে, অলপ চাউণ্ডবিলাকত শুনিবলৈ বেয়া, তেনেকুৱা ধৰণৰবিলাকত গোটেইবিলাকত তোমাৰ পুংগি হিচাপে চিহ্নিত কৰিছিল, নইজ মেকাৰ। ফিউ হেড থট ডেট ইট উড ওৱান ডে বি ৰিভাইভ। আৰু সেই সময়ত কোনেও ভবা নাছিলে যে এসময়ত গৈ লৈ পিনি আকৌ পুনৰ এইটো ৰিভাইভ হ'ব বুলি। এ বাৰ্বাৰ অফ এ ফেমিলি অফ প্ৰফেশ্যনেল মিউজিচিয়ানছ who had access to the royal palace decided to improve the tonal quality of the pungi. আৰু এজন বাৰ্বাৰ মানে নাপিত যিজনৰ গোটেই পৰিয়ালটোৱে প্ৰফেশ্যনেলি মিউজিচিয়ান আছিলে, সিহঁত বাদ্যযন্ত্ৰ বজোৱা লোক আছিলে। who had access to the royal palace, যিসকলে ৰয়েল পেলেচ ৰাজপ্ৰসাদলৈ যাব পাৰিছিলে, প্ৰৱেশ কৰিব পাৰিছিলে। decided to improve the tonal quality of the pungi. আৰু সেই বাৰ্বাৰজনে কি কৰিছিলে, এই যিটো পুংগি বাজনাটোৰ যিটো চাউণ্ড হয়, সেই চাউণ্ডটোৰ কিবা উন্নত মানৰ কৰিবলৈ তেওঁ চিন্তা চৰ্চা কৰিছিলে। হি চুজ এ পাইপ উইথ এ নেচাৰেল হল' ষ্টেম ডেট ৱাজ লংগাৰ এণ্ড ব্ৰডাৰ দেন দ্য পুংগি। আৰু তেখেতে এডাল পাইপ লৈছিলে, শকত পাইপ লৈছিলে, যিডাল শ্বেহনাইতকৈ অলপ দীঘল আৰু শকত আছিলে। এণ্ড মেড 7 holes অন দ্য বডি অফ দ্য পাইপ। আৰু সেই পাইপডালত তেখেতে 7টা ফুটা বনাইছিলে, ফুটা কৰি লৈছিলে। when he played on it, closing and opening some of these holes, soft and melodious sounds were produced. আৰু যেতিয়াই তেখেতে সেই যি 7টা ফুটা উলিয়াই লৈছিলে, তাৰে কেইটামান বন্ধ কৰি কেইটামান খোলা কৰি বজাইছিলে, তেতিয়া বজাওঁতে তাৰ পৰা এটা খুব ধুনীয়া, এটা খুব মধুৰ চাউণ্ড ওলাবলৈ ধৰিছিলে। He played the instrument before royalty and everyone was impressed. আৰু সেই বাদ্যযন্ত্ৰবিধ তেখেতে ৰয়েলিটি, তাৰমানে ৰাজকীয় লোকৰ সন্মুখতেই বজাইছিলে আৰু তেওঁলোক যথেষ্ট ইমপ্ৰেছড হৈছিলে, অভিহিত হৈছিলে, সেই বাজনাটোত যথেষ্ট মুগ্ধ হৈছিলে। দ্য ইনষ্ট্ৰুমেণ্ট চ' ডিফাৰেণ্ট ফ্ৰম দ্য পুংগি হেড টু বি গিভেন এ নিউ নেম। আৰু সেই ইনষ্ট্ৰুমেণ্টটো পুংগিৰ পৰা সম্পূৰ্ণ পৃথক আছিলে, যাৰ বাবে তাৰ এটা সুকীয়াকৈ নাম দিয়াৰ প্ৰয়োজন হৈ পৰিছিলে। এজ দ্য ষ্টৰি গ'জ, চিন্স ইট ৱাজ ফাৰ্ষ্ট প্লেড ইন দ্য চাহ চেম্বাৰ্ছ এণ্ড ৱাজ প্লেড বাই এ নাই, দ্য ইনষ্ট্ৰুমেণ্ট ৱাজ নেম দ্য শ্বেহনাই। আৰু যিহেতু সেই বাজনাবিধ প্ৰথমে বজাইছিলে চাহ চেম্বাৰ, তাৰমানে চাহ মানে ৰজাৰ কোঠালিত যিহেতু
সেই বাদ্যযন্ত্ৰবিধ বজোৱা হৈছিলে আৰু সেই বাদ্যযন্ত্ৰবিধ বজাইছিলে এজন নাই মানে হৈছে বাৰ নাপিত গতিকে সেইটো কাৰণে এই চাহ আৰু নাই লগাৰ শব্দ দুটা লগ খুৱাই লৈ পিনি সেই ইনষ্ট্ৰুমেণ্টটোৰ নাম সেই বাদ্যযন্ত্ৰবিধৰ নাম দিছিলে চেহনাই The sound of the Shehnai began to be considered auspicious আৰু সেই যিটো চেহনাই বাদ্যযন্ত্ৰবিধৰ যিটো চাউণ্ড হয় মাত হয় সেই মাতটো পবিত্ৰ বুলি জ্ঞান কৰিছিলে and for this reason it is still played in temples and is an indispensable component of any North Indian wedding আৰু এই ইয়াৰ কাৰণে for this reason it is still played in temples এটো এতিয়াও temples বোলা ক্ষেত্ৰত মন্দিৰবোৰত বজোৱা হয় and is an indispensable components of any North Indian wedding আৰু যি North Indianৰ যিবোৰ বিবাহ হয় সেই বিবাহত এই বাজনাবিধ এটা অবিচ্ছেদ্য বাজনা হিচাপে পৰিগণিত হৈছে তাৰমানে বজায় আৰু দেই in the past the Shehnai was part of the nobat or traditional ensemble of 9 instruments found at royal courts আৰু যি royal courtৰ 9 বিধ তোমাৰ বাদ্যযন্ত্ৰ সেই বাদ্যযন্ত্ৰৰ এবিধ মুখ্য বাদ্যযন্ত্ৰ হিচাপে পৰিগণিত হয় till recently it was used only in temples and weddings আৰু আনকি সাম্প্ৰতিক কালতো এই বাজনাবিধ টেম্পলছ মন্দিৰবোৰ আৰু ৱেডিংবোৰত বিবাহবোৰত বজোৱা হয় The credit for bringing this instrument onto the classical stage goes to Ustad Bismillah Khan আৰু এই বাজনাবিধ যে ক্লাছিকেল ষ্টেজলৈ লৈ গৈছিলে সেই লৈ যোৱা ব্যক্তিজন আছিলে উস্তাদ বিসমিল্লাহ খান As a 5-year-old, Bismillah Khan played gilli danda near a pond in the ancient estate of Dumraon in Bihar. যেতিয়া বিসমিল্লাহ খানৰ 5 বছৰ বয়স আছিল তেতিয়া তেখেতে বিহাৰৰ ডুমৰাও চাহ বাগিচাৰ এটা পুখুৰী আছিল সেই পুখুৰীটোৰ পাৰত তেখেতে গিলি ডাণ্ডা খেলিছিলে He would regularly go to the nearby Bihariji temple to sing the Bhojpuri saita at the end of which he would earn a big laddu with 1.25 kg, a prize given by the local Maharaja. আৰু তেখেতে উস্তাদ বিসমিল্লাহ খানে 5 বছৰ বয়সত সদায় বিহাৰীজি মন্দিৰলৈ গৈছিল আৰু তাত গৈ লৈ পিনি তেখেতে ভোজপুৰী চাইটা নামৰ গীতটো গাইছিলে আৰু যেতিয়া শেষ হয়গে গাই লৈ পিনি শেষ হোৱাৰ পাছত পুৰস্কাৰ হিচাপে সেই তাৰ যি স্থানীয় মহাৰাজা হয় মহাৰাজাই পুৰস্কাৰ হিচাপে তাক 1 কেজি 25 গ্ৰামৰ এটা লাডু ডাঙৰ লাডু এটা দিয়ে উপহাৰ হিচাপে This happened 8 years ago and the little boy has traveled far to earn the highest civilian award in India, the Bharat Ratna. আৰু সেই যেটো ঘটনা সেই ঘটনাটো আজিৰ পৰা প্ৰায় 80 বছৰ আগৰ কথা আৰু সেই সৰু লৰাটো এতিয়া যাত্ৰা কৰি গৈ লৈ পিনি ভাৰতবৰ্ষৰ যেটো আটাইতকৈ উচ্চ মানৰ যেটো এৱাৰ্ড হয় পুৰস্কাৰ হয় সেই পুৰস্কাৰ ভাৰত ৰত্ন পাবলৈ সক্ষম হয় Born on 21st March 1916, Bismillah belongs to a well-known family of musicians from Bihar. আৰু এই যিজন বিসমিল্লাহ খান তেখেত জন্ম হৈছিল 21 মাৰ্চৰ 1916 চনত তেখেত এটা বিহাৰৰ মিউজিচিয়ান পৰিয়ালৰ এজন আছিলে His grandfather Rasul Bakhsh Khan was the Shehnai Nawaz of the Bhojpur King's Court আৰু তেখেতৰ যিজন ককাক Rasul Bakhsh Khan তেখেত হেয়ৰ Bhojpur King's Courtৰ Shehnai Nawaz আছিলে His father Poygambar Bakhsh and other paternal ancestors were also great Shehnai players আৰু তেখেতৰ দেউতাক পয়গম্বৰ বাক্স আৰু যিসকল পেটাৰ্নেল এনসেস্টৰ দেউতাকৰ আগৰ যিবোৰ হিহঁতৰ পৰিয়াল আছিলে সেই পৰিয়ালবোৰো হিহঁত সকলোৱে চেহনাই প্লেয়াৰ্ছে আছিলে সেই চেহনাই বাদ্যযন্ত্ৰবিধ বজুৱাই লোক আছিলে The young boy took to music early in life at age of 3 when his mother took him to his maternal uncle's house in Benares Bismillah was fascinated watching his uncle practice the Shehnai আৰু সেই লৰাটো লৰালি কালৰ পৰাই মিউজিকৰ প্ৰতি খুব আকৰ্ষিত আছিল আৰু 3 বছৰ বয়সত যেতিয়া মাকে
মোমায়েকৰ ঘৰলৈ বেনাৰসলৈ লৈ গৈছিলে তেতিয়া বিছমিল্লা খান ৱাজ ফেচিনেটেড ৱাচিং হিজ আংকলছ প্ৰেক্টিছ দ্য চেহনাই যেতিয়া এই মোমায়েকে চেহনাই বজোৱা প্ৰেক্টিছ কৰি থাকে তেতিয়া সি খুব এক্সাইটেড হৈ লৈ পিনি চাই থাকে Soon Bismillah started accompanying his uncle Ali Bakhsh to the Vishnu temple of Benares where Bakhsh was employed to play the Shehnai আৰু মোমায়েকৰ নামটো কৈছে আলী বাক্স তেখেতে বিষ্ণু টেম্পলত বেনাৰসৰ যিটো বিষ্ণু টেম্পল হয় তাত গৈ পিনি চেহনাই বজাইছিলেগৈ আৰু তাৰ লগত সি গৈছিলে বিছমিল্লা খান আলী বাক্স উড প্লে দ্য চেহনাই এণ্ড বিছমিল্লা উড চিট কেপটিভেটেড ফৰ আৱাৰ্ছ অন এণ্ড আৰু আলী বাক্সে তাত গৈ পিনি চেহনাই বজায় আৰু বিছমিল্লা খানে ঘণ্টা ধৰি তাতে বহি লৈ পিনি মোমায়েকে বজোৱা উপভোগ কৰি থাকে Slowly he started getting lessons in playing the instrument and would sit practicing throughout the day আৰু লাহে সি সেই বাজনা বজোৱাৰ ওপৰত অলপ জ্ঞান পালে আৰু সি সেই তাত বহি লৈ পিনি গোটেই দিনটোহেত বহি প্ৰেক্টিছ কৰি থাকে 4 years to come the temple of Balaji and Mangalamaya and the banks of the Ganga became the young apprentice's favorite haunts where he could practice in solitude আৰু সি তাৰ কাৰণে বালাজী আৰু মংগলামায়া আৰু গংগা নদীৰ পাৰ তাৰ কাৰণে আটাইতকৈ ভাল লগা জেগা ঠাই হৈ পৰিলে য'ত সি অকলে মনে অকলে থাকি লৈ পিনি প্ৰেক্টিছ কৰিব পাৰিছিলে সংগীত চৰ্চা কৰিব পাৰিছিলে The flowing waters of the Ganga inspired him to improvise and invent ragas that were earlier considered to be beyond the range of the Shehnai আৰু সেই নদীৰ যি ফ্ল'য়িং হয় বৈ যোৱা পানীয়ে তাৰ ইনস্পায়াৰ কৰিছিলে অনুপ্ৰাণিত কৰিছিলে তাক সেই ৰাগাছৰ ক্ষেত্ৰত এই চেহনাই বাদ্যযন্ত্ৰ বজোৱাত তেওঁক প্ৰেৰণা যোগাইছিলে At the age of 14 Bismillah accompanied his uncle to the Allahabad Music Conference 14 বছৰ বয়সত বিছমিল্লা খানে এলাহাবাদ মিউজিক কনফাৰেন্সত মোমায়েকৰ লগত গৈ লৈ পিনি অংশগ্ৰহণ কৰিছিলে At the end of his recital উস্তাদ ফায়াজ খান patted the young boys back and said আৰু যেতিয়া শেষ হৈছিলে তেওঁলোকৰ প্ৰগ্ৰাম শেষ হোৱাৰ পাছত উস্তাদ ফেজ খানে বিছমিল্লা খানক আহিলে পিনি তাৰ পিঠিত অলপ ঢকিয়াইছিলে মৰমেৰে আৰু কৈছিলে work hard you shall make it আৰু কঠোৰ পৰিশ্ৰম কৰা তুমি এদিন গৈ সফল হ'বা তুমি ডাঙৰ মানুহ হ'বা তেনেকৈ বুলি কৈছিলে With the opening of the All India Radio in Lucknow in 1938 came Bismillah's big break he soon became an often heard Shehnai player on radio আৰু যেতিয়া All India Radio 1938 চনত লক্ষ্ণৌত যেতিয়া অপেনিং কৰিছিলে তাৰ পিছৰ পৰাই বিছমিল্লা খানে তাত চেহনাই বজাব ধৰিছিলে আৰু খুব তেখেতক প্ৰায়ে তাত চেহনাই বজোৱা শুনিবলৈ পোৱা গৈছিলে তাৰ পিছৰ পৰাই তেখেত ফেমাছ হ'বলৈ ধৰিছিলে আৰু বিখ্যাত হ'বলৈ When India gained independence on 15 August 1947, Bismillah Khan became the first Indian to greet the nation with his Shehnai. যেতিয়া ভাৰতবৰ্ষখন 15 আগষ্ট 1947 চনৰ 15 আগষ্টত স্বাধীনতা লাভ কৰে তেতিয়াই বিছমিল্লা খানে প্ৰথমজন ভাৰতীয় লোক আছিল যিজনে চেহনাইৰে ভাৰতবৰ্ষক সেই নতুন ৰূপটোত স্বাগতম কৰিছিলে He poured his heart out into Rag Kafi from the Red Fort to an audience which included Mahatma Gandhi and Pandit Jawaharlal Nehru who later gave his famous Thrice to Destiny speech আৰু তেখেতে খুব অন্তৰ খুলি বাদ্যযন্ত্ৰ সেই ৰাগ কাফি গাইছিলে পুংগীৰ জৰিয়তে ৰেড ফৰ্টৰ পৰা গাইছিলে য'ত অডিয়েন্স আছিলে আৰু লগতে মহাত্মা গান্ধী আৰু পণ্ডিত জৱাহৰলাল নেহৰু আছিলে আৰু তাৰ পিছতে তেওঁলোকে গোটেই ভাৰতবাসীক সম্বোধন কৰিছিলে মহাত্মা গান্ধী আৰু জৱাহৰলাল নেহৰুৱে Bismillah Khan has given many memorable performances both in India and abroad. Bismillah Khane বহুতো পাৰফৰ্মেন্স কৰিছে ভাৰতবৰ্ষতো কৰিছে আৰু abroadতো কৰিছে বিদেশতো গৈ কৰিছে His first trip abroad was to Afghanistan where King Zahir Shah was so taken in by the maestro that he gifted him priceless Persian carpets and other souvenirs. আৰু তেখেতে প্ৰথমটো যেতিয়া বিদেশত গৈ লৈ পিনি যে বাদ্যযন্ত্ৰ বজাইছিলে বুলি কৈছে প্ৰথম বিদেশত গৈ লৈ পিনি বজাইছিলে আফগানিস্তানত আৰু তাত কিং জাহিৰ শাহে তেখেতৰ যি বাদ্যযন্ত্ৰ বজাইছিলে এই হেৰিয়ে বিছমিল্লা খানে তাত মোহিত হৈ লৈ পিনি তেখেতক পাৰ্চিয়ান কাৰ্পেট তেখেতক উপহাৰ দিছিলে The king of Afghanistan was not the only one to fascinated with Bismillah's
মিউজিক আৰু কেৱল যে আফগানিস্তানৰ ৰজাই বিছমিল্লা খানৰ মিউজিকত মোহিত হৈছিল তেনে নহয় ফিল্ম ডাইৰেক্টৰ বিজয় ভাট was so impressed after hearing Bismillah play at a festival that he named a film after the instrument called Gunj Uthi Shehnai আৰু যিজন ফিল্ম ডাইৰেক্টৰ বিজয় ভাট তেখেতেও তেওঁৰ বাদ্যযন্ত্ৰ বজোৱা শুনি লৈ পিনি খুব এটা ফেষ্টিভেলত বাদ্যযন্ত্ৰ বজাইছিলে আৰু বজোৱা শুনি লৈ পিনি তেখেত খুব ইমপ্ৰেছড হৈছিলে মোহিত হৈছিলে যাৰ বাবে তেখেতে এখন ফিল্ম তৈয়াৰ কৰিছিলে নিৰ্মাণ কৰিছিলে যিখনৰ নাম দিছিলে গুঞ্জ উঠি চেহনাই দ্য ফিল্ম ৱাজ এ হিট and one of Bismillah Khan's compositions Dil Ka Khilona Hai Toot Gaya turned out to be a nationwide chartbuster আৰু সেই যিখন চিনেমা সেই চিনেমাখনৰ সেই ফিল্মখনত বিছমিল্লা খানৰ এটা ৰচনা কৰা গীত দিল কা খিলোনা হে টুট গয়া সেই গীতটোৱে দৰ্শকৰ নেশ্যন ৱাইড চাৰ্ট বাষ্টাৰ অতি হিট হৈছিলে সেই গীতটো ডেছপাইট দিছ হিউজ ছাকচেছ ইন দ্য চেলুলয়েড ৱৰ্ল্ড বিছমিল্লা খানছ ভেঞ্চাৰ্ছ ইন ফিল্ম মিউজিক ৱে লিমিটেড টু যদিও বিছমিল্লা খানে সেই গীতটোৰ জৰিয়তে বহুতো লোকৰ পৰা মৰম চেনে পাইছিলে বহুত ফেমাছ হৈছিলে তথাপি কিন্তু তেখেত সেই ফিল্মৰ ক্ষেত্ৰত কিন্তু অকল কেৱল তেখেতৰ দুখনেই আছিলে সেই দুখন হৈছে বিজয় ভাটছ গুঞ্জ উঠি চেহনাই এণ্ড বিক্ৰম শ্ৰীনিবাস কানাণ্ডা ভেঞ্চাৰ চানাধি আপনা এই দুখনতহে কেৱল তেখেতে কাম কৰিছিল গুঞ্জ উঠি চেহনাই যিখন বিজয় ভাটৰ আছিলে আৰু বিক্ৰম শ্ৰীনিবাসৰ আছিলে তোমাৰ চানাধি আপনা এই দুখনতহে কাম কৰিছিলে আই জাষ্ট কান কাম টু টাৰ্মছ উইথ দ্য আৰ্টিফিচিয়েলিটি এণ্ড গ্লেমাৰ অফ দ্য ফিল্ম ৱৰ্ল্ড হি চেইজ উইথ এম্পেচিছ আৰু তেখেতে এই বিষয়ত কৈছিলে যে এই ফিল্ম কৰা যিখিনি তোমাৰ নীতি নিয়ম আছিলে সেই নীতি নিয়মখিনি তেখেতৰ মতে কৃত্ৰিম আছিলে আৰ্টিফিচিয়েলিটি আৰু খুব গ্লেমাৰ আছিলে চিকমিকিয়া আছিলে আৰু সেইবিলাকে যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছিলে সেই ৰীতি নীতিখিনি তেখেতে মানি লোৱাত অলপ অসুবিধা পাইছিলে তেখেতৰ মতে এইবিলাক আৰ্টিফিচিয়েল আছিলে কৃত্ৰিম আছিলে এৱাৰ্ডছ এণ্ড ৰিকগনিশ্যন কেম থিক এণ্ড ফাষ্ট তেখেতলৈ বহুতো এৱাৰ্ডছ দিয়া হৈছিলে তেখেতে বহুত এৱাৰ্ডছ পাইছিলে পুৰস্কাৰ পাইছিলে বিছমিল্লা খান বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু বি ইনভাইটেড টু পাৰফৰ্ম এট দ্য প্ৰেষ্টিজিয়াছ লিনকলন চেণ্টাৰ হল ইন দ্য ইউনাইটেড ষ্টেটছ অফ আমেৰিকা বিছমিল্লা খানেই প্ৰথমগৰাকী ভাৰতীয় যিগৰাকীক নিমন্ত্ৰণ কৰা হৈছিলে প্ৰেষ্টিজিয়াছ লিনকলন চেণ্টাৰ হলত তেওঁ পাৰফৰ্ম কৰিবলৈ যিটো ইউনাইটেড ষ্টেট আমেৰিকাৰ হয় হি অলছ' টুক পাৰ্ট ইন দ্য ৱৰ্ল্ড এক্সপজিশ্যন ইন মণ্ট্ৰিল তেখেতে ৱৰ্ল্ড এক্সপজিশ্যন ইন মণ্ট্ৰিলতো অংশগ্ৰহণ কৰিছিলে ইন দ্য কেনছ আৰ্ট ফেষ্টিভেল এণ্ড ইন দ্য ওচাকা ট্ৰেড ফেয়াৰ এইবোৰত তেখেতে অংশগ্ৰহণ কৰিছিলে ছ' ৱেল ন'ন ডিড হি বিকাম ইণ্টাৰনেশ্যনেলি ডেট এন অডিটৰিয়াম ইন তেহেৰাণ ৱাজ নেম আফটাৰ হিম আৰু তেখেত ইমানেই গোটেই সমগ্ৰ বিশ্বতে তেখেত পপুলাৰ হৈ গৈছিলে ফেমাছ হৈ গৈছিলে আৰু যাৰ বাবে তেহেৰাণত এটা অডিটৰিয়াম তেখেতৰ নাম দিয়া হৈছিলে যিটো অডিটৰিয়াম প্ৰেক্ষাগৃহৰ নাম দিছিলে তহৰ মছিকি উস্তাদ বিছমিল্লা খান নেশ্যনেল এৱাৰ্ডছ লাইক দ্য পদ্মশ্ৰী দ্য পদ্মভূষণ এণ্ড দ্য পদ্ম বিভূষণ ৱেৰ কনফাৰ্ড অন হিম তেখেতক যিবোৰ ৰাষ্ট্ৰীয় যিবোৰ পুৰস্কাৰ আছিলে পদ্মশ্ৰী পদ্মভূষণ আৰু পদ্মবিভূষণ এইবিলাকতে তেখেতক দিয়া হৈছিলে পুৰস্কাৰিত কৰা হৈছিলে ইন 2001 উস্তাদ বিছমিল্লা খান ৱাজ এৱাৰ্ডেড ইণ্ডিয়াছ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড দ্য ভাৰত ৰত্ন আৰু 2001 চনত তেখেতক ভাৰতৰ যিটো আটাইতকৈ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয় সেইটোক তেখেতক দিয়া হৈছিলে যিটো ভাৰত ৰত্ন হয় উইথ দ্য coveted award resting on his chest and his eyes glinting with rare happiness he said আৰু সেই পুৰস্কাৰটো পোৱাৰ পাছত সি বহুত সুখী হৈছিলে আৰু সুখী মনেৰে এটা কথাই কৈছিলে কি বুলি কৈছিলে যে all I would like to say is teach your children music this is Hindustan's richest tradition even the West is now coming to learn our music যে আমাৰ যিবোৰ উঠি অহা প্ৰজন্ম আছে চিলড্ৰেন আছে এইবোৰ সকলোৱে মিউজিকটো শিকিব লাগে এইটো হিন্দুস্তানৰ আটাইতকৈ মূল্যৱান এটা ট্ৰেডিশ্যন হয় পৰম্পৰা হয় আনকি এই যিটো মিউজিক হয় এই মিউজিক আনকি ৱেষ্ট পাশ্চাত্যৰ যিবোৰ দেশ হয় সেই দেশবোৰেও চৰ্চা কৰিছে মিউজিকৰ ওপৰত ইন স্পাইট অফ হেভিং ট্ৰেভেল অল অভাৰ দ্য ৱৰ্ল্ড Khansab as he is fondly called is exceedingly fond of Benares and Dumrao and they remain for him the most wonderful towns of the world.
ইয়াৰ পৰিৱৰ্তেও তেখেতে বহুত গোটেই পৃথিৱীখনে ভ্ৰমণ কৰিছিলে, তথাপিও কিন্তু খান চাহাব এজ হি ইজ ফণ্ডলি কল ইজ এক্সিডিংলি ফণ্ড অফ বেনাৰস, কিন্তু তেখেতে তথাপিও কিন্তু বেনাৰস আৰু ডুমৰাও ঠাইডোখৰকে আটাইতকৈ ভাল পাইছিলে আৰু ৱাণ্ডাৰফুল টাউনছ অফ দ্য ৱৰ্ল্ড, সি তাৰ কাৰণে পৃথিৱীৰ আটাইতকৈ ৱাণ্ডাৰফুল আচৰিত টাউন দুখনেই হৈছে এই দুখন, যি দুখন বেনাৰস আৰু ডুমৰাও। এ ষ্টুডেণ্ট অফ হিজ ৱান্স ৱান্টেড হিম টু হেড এ চেহনাই স্কুল ইন দ্য USA, আৰু তেখেতৰে এজন ষ্টুডেণ্টে এবাৰ কি কৈছিলে, USAত আমেৰিকাত এখন স্কুল খুলিব বিচাৰিছিলে, যিখন স্কুলৰ হেড হিচাপে তাৰমানে প্ৰিন্সিপাল হিচাপে তেখেতকে নিয়োগ কৰিব বিচাৰিছিলে, কিন্তু এণ্ড দ্য ষ্টুডেণ্ট প্ৰমিছ টু ৰিক্ৰিয়েট দ্য এটমছফিয়াৰ অফ বেনাৰস বাই ৰিপ্লিকেটিং দ্য টেম্পলছ দেয়াৰ, আৰু সেই ষ্টুডেণ্টে এটা কথা প্ৰমিছ কৰিছিলে যে তাত বেনাৰসত যেনেকৈ মন্দিৰ আছিলে সেই মন্দিৰৰ আগতে তাতো সি স্থাপন কৰি দিম বুলি প্ৰমিছ কৰিছিলে। বাট খান চাহাব আস্ক হিম ইফ হি উড বি এবল টু ট্ৰেন্সপৰ্ট ৰিভাৰ গংগা এজ ৱেল, কিন্তু খান চাহাব মানে তোমাৰ বিছমিল্লা খানৰ কথা কৈছে দেই। খান চাহাবে তেতিয়া এটা কথা কৈছিলে যে তুমি গংগা নদীখনক ইয়ালৈ লৈ আহিব পাৰিবা জানো, তেনেকৈ বুলিহে কৈছিলে। লেটাৰ হি ইজ ৰিমেম্বাৰ্ড টু হেভ ছেইড ডেট ইজ হোৱাই হুৱেন এভাৰ আই এম ইন ফৰেইন কাণ্ট্ৰি আই কিপ yearning to see হিন্দুস্তান, তেতিয়া কৈছে যে যেতিয়া তেখেতে ফৰেইন কাণ্ট্ৰি বিদেশত থাকে তেতিয়া তেখেতে হিন্দুস্তানখনক চাবলৈ অতি ইচ্ছা প্ৰকাশ কৰে, খুব মন গৈ থাকে। হোৱাইল ইন মুম্বাই আই থিংক অফ অনলি বেনাৰস, আৰু যেতিয়া মুম্বাইত থাকে তেতিয়া তেখেতে বেনাৰস আৰু হলি গংগা সেই গংগাৰ নদীখনৰ বিষয়ে ভাবি থাকে। এণ্ড হোৱাইল ইন বেনাৰস আই মিছ দ্য ইউনিক মাথা অফ ডুমৰা, আৰু যেতিয়া বেনাৰসত থাকে তেখেতে সেই ডুমৰাৰ কথা মনত পেলাই থাকে। উস্তাদ বিছমিল্লা খানছ লাইফ ইজ এ পাৰফেক্ট এক্সাম্পল অফ দ্য ৰিচ কালচাৰেল হেৰিটেজ অফ ইণ্ডিয়া অন one that effortlessly accept that a devout Muslim like him can very naturally play the Shehnai every morning at the Kashi Vishwanath temple. তো ইয়াতে কৈছে যে চহকী ভাৰতীয় সংস্কৃতি আৰু ঐতিহ্যৰ পূৰ্ণাংগ উদাহৰণ তেওঁৰ জীৱন, তাৰমানে এই বিছমিল্লা খানৰ জীৱনৰ কথা কৈছে। এজন অনুৰাগী মুছলমান হোৱাৰ স্বত্তেও তেওঁ সহজভাৱে কাশী বিশ্বনাথ মন্দিৰত চেহেনাই বজাইছিল। গতিকে ইমানেই আছিলে। যদিহে ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।